হেল্ল' ফ্ৰেণ্ড, গুড মৰ্ণিং। এতিয়া বাৰু বৰ্তমান গুড মৰ্ণিং হৈ থকা নাই, 12টাই বাজিব হ'ল আৰু। তথাপিও 12টা বজা নাই, গুড মৰ্ণিং বুলিয়ে কৈছোঁ আৰু। আপোনালোক সকলোকে মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, বৰ্তমান আমাৰো ভাল। আজি এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। আজি মানে কাইলৈ মোৰ মানুহজনৰ বাৰ্থডে হয়, সেইকাৰণে আজি এতিয়া ৰাতিলৈ এটা মই সৰুকৈ এনেই ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ আৰু। কি কৰোঁ কি নকৰোঁ ভাবি মানে কি কৰিব পাৰোঁ নাজানো আৰু, আপোনালোকক দেখাই যাম। মই এতিয়া বৰ্তমান কেক এটা বনাওঁ বুলি ভাবিছোঁ নিজে, আপোনালোকক তাকো দেখাম মই কিদৰে কেক বনাওঁ। ব'লক তেন্তে আমি চাওঁ মইনো কেনেকৈ কেকটো বনাওঁ। এনেই চিম্পুলকৈ কেকটো বনোৱা হ'ল, সেইকাৰণে আপোনালোকক দেখুওৱা নহ'ল আৰু। যেনেকৈ বনাম বুলি ভাবিছিলোঁ তেনেকৈ নহ'লগৈ, চিম্পুলকৈ হ'ল কাৰণে নেদেখালোঁ আৰু। মানে আন্ধাৰে মুধাই মই এয়া মম চম জ্বলাই থৈ গৈছোঁ, দেখুওৱা নাই। মনে মনে মই বেলুনখিনি ফুলাই ল'লোঁ, ফুলাই লৈ এয়া মাতি আনিছোঁ আৰু। ঠাণ্ডাত শোৱাৰ পৰা উঠি আহিছে, এয়া কপি চপি আহিছে, শোৱাৰ পৰা উঠি অহাৰ কাৰণে এনেকৈ আহিছে। গম নাপালে বাৰু, মই মনে মনে কৰি আছিলোঁ আগফালে আন্ধাৰ লাইট ছাইট অফ কৰি। এনেকৈ থাকিবনে এতিয়া কেক কাটিবা? বিহুৱে কাটে যোনে কাটে আৰু। ৰাতি 12টা বজাত কেক খোৱা মজা বেলেগ হয়। দেখুৱাই থৈছো আকৌ আলহী, আমাৰ বাৰ্থডে 12টা বজাত আলহী কেক খাই আছোঁ। ভালকে চাই চিতি কোৱা, বঢ়িয়া পিন্ধি দেখাইছে নে মজা লাগিছেনে? মামা বাৰ্থডে খাবলৈ আহিছে নি? জিত মামা এইটো পেটত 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 কি বেলুন পেট ফুলি গ'ল নেকি? বাৰ্থডে গিফ্ট দিয়া মোক দিয়া। কি হ'ল পিহু, কি হ'ল? কি হৈছে দুজনী, কাজিয়া নালাগিবা? পেটটো যে তোৰ ভাল লাগিছে আৰু দেই, পেটত সেইটো কি বাৰু কেলৈ ভৰাই থৈছা? উলিয়াই দিয়া বেলুন চাওঁ, কদা চাওঁ, বেলুনটো চাওঁ।
বেলুন হাই এতিয়া ইয়া বার্থডে বুলি মানে যাযোগা কৰি থকা হৈছে বার্থডে বুলি বেলেগ মানুহ নাই আৰু অকল বা ভিন্দু আহিছে তাৰপিছত বাকী সকল সব ওলাই গ'ল বা আৰু মই এতিয়া বৰ্তমান ঘৰত আছোঁ আমি দুজনীয়ে এই পোৱালিকেইজনীৰ লগত লাগি থাকোঁতেই গৈছে একো কৰিব পৰা নাই বাকী আহি আছে তাহাঁতি ওলাই গ'ল আহি পালেহি আৰু কাম বনোৱা মেলা লাগিলে আপোনালোককো দেখাই থাকিম ভিডিঅ'টো শেষলৈকে চাই যাব পলিথিনত কেলে ভৰাইছা সেইটো মাত্রকে এইকেইটাই অবস্থা বেয়া কৰিলে ভালেই হৈছে চাৰে নটা বজাত আহি সোমোৱাহি এয়া ৰূপ হৈছে ছোৱালী চাৰে নটা বজাত আহি বজাৰ কৰি সোমাইছে আমি খানা কেতিয়া বনাম এতিয়া এয়া লৈছোঁ মই বাদামৰ চাটনি কৰিবলৈ বাদামৰ কাৰণে ভজা বাদামখিনি মই বাকলিখিনি গুচাই ল'লোঁ তাৰপৰা এয়া পিঁয়াজ কাটি লৈছোঁ ব্যস্ত আছে বনোৱা চাৰে নটা বজাত বস্তু আনিছে আমি বাৰটা বজাত খাম খানা এয়া বনাই আছোঁ এতিয়া চাৰে দহটা হৈ গ'লেই পোলাও ৰেডি এইফালে চিকেন গ্ৰেভি এইফালে হাঁহৰ ড্ৰাই ফ্ৰাই এয়া চাটনি এয়া ৰেডি হৈ গ'ল খানা এতিয়া আমাৰ বাৰ্থডে আজি খানা এয়াই এয়া পাত পাৰি দিলে এয়া পাত চাত পাৰি ৰেডি আৰু এতিয়া বাঢ়িব লাগে খাব লাগে এতিয়া ৰাইজক মাতি আনোগৈ বাকীসকলকো এতিয়া বাৰটা বাজিবই হ'ল আৰু বাৰটা বজাৰ আগে আগে আমাৰ ৰেডি হৈছে এয়া পাত বাঢ়িবলৈ লৈছোঁ এতিয়া খাম আৰু বাকীসকলকো মাতি আনোগৈ মই এয়া মই আহিছোঁ খানা পিনা ৰেডি হৈ গ'ল ব'লা ব'লা দুইটাই এয়া খেল খেলি আছে বাপেক জীয়েক ব'লা